Mohanagar Anil Nagarot Soror Biloi Sori Koribole Ahi Nolat Humal Sur Anil Nagarot Ekhorot Humai Solaisil Lutpat Aru Polabole Lote Nolat Poril Sortu Aruki Uposthit Hoi Loi Jay E Sortu Ami Drishyo Dekhaiso Anil Nagar Mohanagar Anil Nagarot Soror Biloi Bipotti Etia Nohoa Obosthai Ha Dorkokolok Drishyo Dekhaiso Sori Koribole Ahi Nolat Humal Sortu Anil Nagar Ekhorot Humai Solaisil Lutpat Aru Polabole Lote Nolat Poril Sortu আৰক্ষী উপস্থিত হৈ থানালৈ লৈ যায় সটো ঘৰণৰ নদী অনিল নগৰ যেতিয়া পাম্প আছে পানী চা পাম তাতে প্ৰায় 10টা 10 মানত জপি আছে তেওঁ আমি খবৰ 10টা 15 মানত পাইছো লগে লগে ইমিডিয়েট আহি পাইছো এছডিএফ খবৰ দিছে ভেৰি কুইকলি এছডিএফ টিম আহি পাইছে আৰু প্ৰম্পটলি একচন কৰি ড্ৰেইনৰ ভাল চব বিলাক খোলা কৰিছে ড্ৰেইনৰ যিবিলাক ৰাস্তা হেৰি থাকে গেটবিলাক খুলি আৰু লোকেল পাব্লিকৰ সহায় কৰিছে দুফালৰ পৰা বিচাৰি প্ৰায় 100 মিটাৰমান বিচাৰি তেওঁক জীৱিতভাৱে উদ্ধাৰ কৰা হৈছে আৰু তেওঁক মেডিকেললৈ পঠাই দিয়া হৈছে কিমান সময় ধৰি আবদ্ধ হৈ আছে ধৰক ৰেস্কিউ এইটো তাৰমানে মানুহজন আছিলে চুৰ আছিলে মানুহজন চুৰ আছিলে তেওঁ আমি জানামতে তেওঁ ওচৰৰ এই ওচৰৰ ঘৰৰ পৰা এই ভৰলুৰ এই আমাৰ এই দৰঙৰ কাষৰ ঘৰৰ পৰা চুৰ কৰি লৈ আহিছিলে কিবা এটা টোপোলা আছিল হাতত রাইজক দেখা পাই তেওঁ ওয়ালে ওয়ালে আহি আছিল নদীর এই নদীর ওয়ালে ওয়ালে রাইজক দেখা পাই মানুহ দেখা পাই তেতিয়া রাইজ না তেতিয়া অকল রাস্তার মানুহ দেখা পাই ভয় খাই জাপ মারি দিলে জাপ মারি দি নদীয়ে নদীয়ে সি হাতুরি হাতুরি আহি আছে।